নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আশা কৰোঁ সকলো ভালে কুশলে আছে আৰু সকলো সদায় ভালে কুশলে থাকক তাকেই ভগৱানৰ ওচৰত সদায় প্ৰাৰ্থনা কৰোঁ আৰু পাছফালটো দেখি গমেই পাইছে আপোনালোকে ভিডিঅ'টো আজি ক'ৰ পৰা আৰম্ভ কৰিছোঁ মানে বহুত প্ৰয়োজন হৈ আছিলে বস্তু এটা দেই সেইকাৰণে ভাবিছোঁ একদম লৈয়ে লওঁ আৰু লৈয়ে ল'লোঁ গতিকে কি বস্তু লৈছোঁ সেইটো আপোনালোকক একদম ঘৰত সুন্দৰকৈ একদম কি বুলি কওঁ আনবক্সিং কৰি দেখামগৈ গতিকে মনটো ভাল লাগিছে লম ল'ম লম ল'ম আপোনালোকে বহুত কৈ থাকে মোক যে আপুনি লৈ ল'ব লৈ ল'ব অৱশেষত আপোনালোকৰ অনুৰোধটো মই ৰক্ষা কৰিলো দেই আৰু মই এই বস্তুটো এতিয়া দেখা নিদিওঁ বাৰু দাদা আৰু এই বস্তুটো মই ক'ৰ পৰা লৈছোঁ এইফালে আমাৰ নগাঁওবাসীয়ে চাগে চিনি পাইছে এখেতক আৰু দোকানখনৰ নামটো কৈ দিয়ক একদম ষ্টাৰ লেবৰ সন্মুখতে গতিকে মোৰ যোনসকল ছাবস্ক্ৰাইবাৰ আহিব বহুত সুন্দৰকৈ একদম সকলোখিনি দেখাব সকলোখিনি ল'ব পাৰিবা সকলোখিনি আছে বস্তু ইয়াত গতিকে কি বস্তু লৈছোঁ ঘৰতো গম পাবই আৰু ন ভিডিঅ'টো চাই পেলাই এই দেখা পা নিজে দেখাই দিছে আৰু দেই বা দাদা একদম নিজে দেখাই দিছে পা আৰু এতিয়া আহি আছোঁ গাড়ীৰ ওচৰলৈ মানে গাড়ী থৈ গৈছে এটুকু জেগাত কাৰণ জানেই নহয় ইমান ভিৰ ভাৰ আৰু য'তে ত'তে গাড়ী ৰাখিলে একদম পটককৈ মানে ফটোহে মাৰি লৈ যায়গৈ দুহেজাৰ টকা ফাইন দুহেজাৰ টকা ফাইন মানে সেইকাৰণে সেইকাৰণে য'তে ত'তে গাড়ী থ'ব নোৱাৰিয়ে আৰু এতিয়া কষ্ট কৰি হ'লেও অকণমান আঁতৰতে খলোঁ এতিয়া আহি আছোঁ খোজকাঢ়ি গতিকে আপোনালোকক দেখামগৈ বনায় এতিয়া আহি ঘৰ পালোহি পাই পেলাই ভাবিছোঁ আপোনালোকক কি বস্তু আনিছোঁ সেইটো দেখাওঁ বুলি দেই আৰু প্ৰব্লেম এটাও হৈ আছে বাৰু মোৰ কি প্ৰব্লেম আছে সেইটো ক'ম এইটো দেখিছেনে এডাল হ'ল ষ্টেণ্ডডাল দেই এটা খোলা মেলা নকৰিতো দেখি পেলাই গম পাইছেই চাগে এডাল হ'ল ইষ্টেণ্ডাল আজি ফিটিং কৰিব নোৱাৰোঁ আৰু এইডাল হ'ল মোবাইল ষ্টেণ্ড তাৰপাছতে এনেকৈ দেখাব লাগিব এইটো লাইট আনিছোঁ ৰিং লাইট চাওকচোন কিমান ডাঙৰকৈ আনিছোঁ এইবাৰ দেখা পাইছেনে ডাঙৰ আনিছোঁ আৰু এয়া ৰিম'ট আছে এয়া কিবা কিবি আছে আৰু এইবিলাক ফিটিং কৰিব লাগিব চাওক এইবিলাক ফিটিং কৰিব লাগিব আৰু এয়া এইকেইটা আনিছোঁ আৰু ইয়াত প্ৰাইচটো কিমান কি লৈছে সেইটো মই আপোনালোকক জনাম বাৰু এয়া চাওক তাৰপাছতে আৰু এইফালে এখন আপোনালোকক দেখাবলৈ লৈছোঁ প্ৰেছক্ৰিপশ্যনখন আকৌ কিবাকিবি দেখালে আকৌ কিবা হয় বুলি ভয় লাগে এইখন চাওক এইখন আকৌ এয়া হৈছে মেডিচিন এই তিনিটা আনিছোঁ মেডিচিন এইটো হাতত লগাব দিছে মানে কি হ'ল গম পাইছেনে হঠাতে কি হৈ গ'ল গম পাইছেনে আমাৰ আম গছ এজোপা আছে বুলিতো আপোনালোকে সকলোৱে জানে ন আমজোপা যে আছিলে সেই আমজোপা মানে অলপ দিনৰ পৰা মানে কি হৈছিলে খুন্দা খাইছিলোঁ আমাৰ আগফালৰ গিলখনতে মই ভৰি হাতটোত খুন্দা খাইছিলোঁ তাৰপিছত একদম সুন্দৰকৈ ভাল হৈ গ'ল আৰু দেই হাতৰ প্ৰব্লেম একো নাই ভাল হৈ গ'ল তাৰপিছতে হঠাতে কালি কি হ'ল সন্ধ্যা সময়ত মানে গেলাম এটা মানে আম এটা তলত পৰিল আৰু মানে চোতালখন লেতেৰা হৈ গৈছে মানে গেলা আমটো মই কি কৰিলোঁ আমটো মানে এনেকৈ লৈ পেলাই গেটৰ মুখৰ পৰা জোৰত দলিয়াই দিওঁতে এনেকুৱা জোৰত কিলাকতিটোতে খুন্দা খালোঁ আৰু হাতটোক কিবা এটা পাক হৈ গ'লগৈ মানে কিবা এটা হৈ গ'লগৈ সাৱধান দেই আপোনালোকক তাৰপিছতে মই সেইটো কেৰেপ নকৰিলোঁ আৰু হ'ল হ'ল আৰু বিষাইছে বিষাইছে কিন্তু মানে একদম আজি ৰাতিপুৱাৰ পৰা বেছি বিষ আৰু ইমান কাম মনখিনি মানে ফুল চুল ৰুই কৰি দিলোঁ যে তেতিয়া তাৰপিছত মানে একদম এনেকুৱা বিষাইছে লাষ্টত মানে বোলে এওঁ ক'লে নাই ডক্টৰক দেখাই আহে এতিয়া দেখাই আহিলোঁ আৰু এক্স ৰে এখন কৰিব দিছে হয়তো কিবা হ'বও পাৰে ফুলা কৰা নাইকিয়া কিন্তু দেই ফুলা নাইকিয়া হাতখন তাৰপিছত আৰু ঘটনা এটা কৰিলোঁ নহয় আজি মই যেতিয়া গ'লোঁ আৰু দেই যাওঁতে মানে কাকুলে ফোন কৰিলোঁ কাকো দাদাহঁত কাকো কাকুলে ফোন কৰিলোঁ কাকুদাহঁত মানে হেৰি ভালুকমঙৰ ফালে গৈছিলে তাৰপিছত আৰু বোলো হেৰি নহয় দেহা মোৰ হাতখন ভাগিল নহয় কৈছে হা কেনেকৈ মই কৈছোঁ কেনেকৈ মানে বিচনাৰ পৰা পৰিলোঁ বিশ্বনাৰ পৰা পৰিলোঁনো হাতখন ভাগেনে এই পুৱ আগতে মানে যোনডালত যোনখন হাতত মানে পাতি লগোৱা আছিলে সেই পাতি লগোৱা হাতখনেই ভাগিলে বুলি ভাবিলে তাৰপিছত আৰু লগে লগে আৰু ভিডিঅ' কল কৰিছে মাইনাই উৎপাত আৰু মই বাৰু তেনেকৈ পেং কৰিব লাগে দে সিহঁতক মই তাৰ আগত আকৌ একে গাড়ীত উঠাই ধুনীয়াকৈ একে চেল্ফি এখন মাৰি ষ্টেটাছত দি থৈছোঁ আৰু মাইনাইতো চাইছে ষ্টেটাছ মাইনাই চাই পেলাই আৰু কৈছে চাওঁ চাওঁ মায়েক এইমাত্ৰ দেখিছিলোঁহে বুলি কৈছে তাৰপিছত কৈছে হাঁ কাকোৱে কৈছে কাকোৱেতো চোৱা নাই কাকোৱে গাড়ী চলাই আছে তাৰপিছত কৈছে এই মায়ে মায়ে কেনেকৈ ভাগিলে হাতখন চাওঁ ভিডিঅ' কল কৰিছে কৰাৰ লগে লগে আৰু মোক কৈছে মুখখন দেখিটো তেনেকুৱা লগা নাই হাতখন চাওঁ আৰু গাড়ীৰ ভিতৰৰ লাইটটোও দিয়া নাই মই ঘৰৰ পৰা যিহেতুকে দেৰিকৈ কৈছোঁ আন্ধাৰ মুধাৰ তাৰপিছত যেতিয়া লাইটটো দি দিছোঁ দিয়াৰ পিছত আৰু বোলো অঁ দেহা এইয়া বোলো এনেকুৱা সিহঁতে কৈছে বা বুকুখন মায়ে কপি গ'লগৈ মই চ' ক'লি যে মোৰ এনেকুৱা হাতত বিষ হ'ল এনেকৈ বোলো কৈছোঁ আৰু ঘটনাটো কৈছে এক্স ৰেখন কৰি লোৱা কৰি লৈ পেলাই কিবা হৈছে মই চো অঁ তাৰমানে তেহেঁতকে ভয় খাই গ'লগৈ মাইনাই কৈছে মই মায়ে দেখিছোঁ এই ফটোখন ষ্টেটাছত লগাই থৈছে এনেই ভয় খুৱাই দিছে তাৰপিছত সেয়া আৰু তেনেকৈ পেং কৰিলোঁ আজি সিহঁতৰ লগত পেংক কৰিলোঁ এতিয়া আকৌ ফোন মাৰোঁতে অকণমান কাকো ব্যস্ত হৈ আছে মই বোলো এতিয়া আপোনালোকক শুনাওঁ বুলি ভাবিছিলোঁ ডক্টৰে কি ক'লে কি নক'লে সি ফোন কৰিবই বাৰু অলপ পাছতে তাৰপিছতে সেয়া আৰু তেনেকৈয়ে ল'ৰা ছোৱালীকেইটাৰ লগত ধেমালি ধুমুলা কৰিলোঁ কৰি পেলাই এতিয়া ডক্টৰে মানে মোক কৈছে কুকাৰ দাঙিব মানে এইটো হাতেৰে ঘৰটো জাৰো দিব দিয়া নাই মানে ৰেষ্টত থাকিব দিছে সেইকাৰণে মানে এতিয়া ভাতকেইটা এওঁৱে বনালে আজি প্ৰেছাৰ কুকাৰত মই বাওঁহাতখনে মানে কিনো কাম কৰিম বাওঁহাতৰ কাম নাই নহয় হয়নে নহয় বাওঁহাতখনে একোৱেই কাম নাই এতিয়া মই মানে চাউলকেইটা কুকাৰটোত এনেকৈ ধুই দিছোঁ এনেকৈ পানীকণো পেলাব নোৱাৰোঁ এওঁ ক'লে বোলে ময়ে বনাম গতিকে এওঁ বনালে আৰু এতিয়া কাপোৰ কানি চেঞ্জ কৰি পেলাই আপোনালোকক আকৌ লগ পাম আকৌ দেখালোঁ আৰু বস্তুকেইটা ন এয়া আৰু কৈছোঁ লাইটটোত এইডালত লৈছে পঁচিছশ টকা বেছি হ'ল নেকি বাৰু পঁচিছশ টকা আৰু এবছৰ ৱাৰেণ্টি দিছে পঁচিছশ টকা বুলি মানে কওঁতেতো কৈছিলে আৰু কেইটামান বেছিকৈ তাৰপিছত আৰু তাতে যেতিয়া অকণমান ভিডিঅ' চিডিঅ'ও বনালোঁ আৰু কৈছে তাক কাৰণ বস্তুটো কিনোতে অকণ ভিডিঅ' বনাবই লাগে তেতিয়া তেখেতসকলেও গম পালে অঁ আপুনি ইউটিউবৰ ভিডিঅ' বনায় বোলো অঁ তাৰপিছত আৰু সেয়া অকণমান কম চম কৰি আনিলোঁ আৰু গতিকে কিবা এটা বস্তু এতিয়া আপোনালোকে কৈ থাকে নহয় ন মোৰ ষ্টেণ্ড আছে এটা নিগিলাই থাকে ওপৰত আছেগৈ কিন্তু মানে মোৰ এই হাতেৰে এনেকৈ ল'লে বেছি ভাল পাওঁ কথাবিলাক তেতিয়া বেছিকৈ ওলায় কিন্তু মানে এই ষ্টেণ্ডত ফিট কৰি পেলাই মোবাইলটো ল'লে তেতিয়া কথাই নোলায় গতিকে সেয়াই আপোনালোকক দেখালোঁ গতিকে এতিয়া সুন্দৰকৈ চেঞ্জ কৰি আকৌ আপোনালোকক লগ পাই আছোঁ ভাত পানী খোৱাৰ পাছত লগ পাই আছোঁ নমস্কাৰ বন্ধু বান্ধৱীসকল ভাত পানী খাই আজৰি হৈ আহিলোঁ একদম মোৰ শয়ন কক্ষলৈ আৰু ভাবিছোঁ এতিয়া আপোনালোকৰ লগত দুৱাহাৰ কথা পাতোঁ কথা মানে আজি আপোনালোকক এটা কাহিনী শুনাম দেই কাহিনীটো শুনিব এজন ল'ৰাই ঘৰ বনাম বুলি অলপমান শিলগুটি আনিলে ইটা বালি সকলোখিনি আনিলে আৰু ঘৰ বনাম বুলি যিহেতুকে এটা আছাম টাইপৰ ঘৰ বনাম সকলোখিনি আনিলে আৰু বনাম বুলি তাৰ পাছত কাষতে কি কৰিলে আৰু এঘৰ তেওঁলোকৰ ঘৰৰ কাষত যোন ঘৰ মানুহ আছিলে তেওঁলোকে কি কৰিলে তাত বিল্ডিং বনালে বিল্ডিং বনাবলৈ প্ৰস্তুতি চলাইছে আৰু ল'ৰাজনেতো ভাবিছে মই আচাম টাইপৰ ঘৰ এটা বনাম কিন্তু কাষৰ মানুহঘৰে যে বিল্ডিং বনাব তেওঁ জনা নাছিলে যেতিয়া কাষৰ মানুহঘৰে ধেনেকৈ জোখ জা জোখ মাক লৈ থাকোঁতে মানে আৰু ভাবিছে অঁ ইহঁত এতিয়া বিল্ডিং বনাব মই দেখোন এতিয়া আছাম টাইপৰ ঘৰটো বনালে এতিয়া বিল্ডিংটো বনালে ডাঙৰ কথা হ'ব মই দেখোন তেওঁলোকতকৈ তল পৰিম সেই বুলি তেনেকৈ কথাটো কওঁতে কওঁতে মানে তেওঁ কি কৰিলে যোনসকল মিস্ত্ৰী ঘৰটো বনাবলৈ আৰম্ভ কৰিছে তেনেকুৱাতে তেওঁ কি কৰে মনে মনে লুকাই লুকাই পাথৰ মাৰে দেই তেওঁলোকে মানে বনোৱা সকললৈ পাথৰ মাৰে আৰু তেনেকৈ পাথৰ মাৰোঁতে মাওঁতে মানে এদিন মাৰে দুদিন মাৰে তেতিয়া মানে মালিকজনেও গম পালে আৰু যে এই ইয়াৰ বাহিৰে অইন কোনো নহয় ইয়ে হ'ব গতিকে তেওঁ কথাখিনি এটা এবাৰো তেওঁ কেৰেপ নকৰিলে আৰু সেইটো বিষয়ে ল'ৰাজনক নুসুধিলোঁ নুসুধিলেও তেওঁ গম পায় মালিক মানে যোনসকলে যোন ঘৰে মানে বিলাক বিল্ডিংঘৰ বনাই আছে বিল্ডিংঘৰ বনোৱা গৃহস্থই গম পাই এই ল'ৰাজনে যে শিলগুটি মাৰিছে শিলগুটি মাৰি থাকে মানে কাম কৰা ডিষ্টাৰ্ব দি থাকে আৰু মানে বিল্ডিংটো বনোৱা যোনসকল বনোৱাক আৰু যোনসকল মিস্ত্ৰী তেওঁলোকক মানে কি কৰে প্ৰত্যেক দিনাই মানে একদম মানে শিলগুটি মাৰি থাকে তাৰপিছত আৰু তেনেকৈ মানে তেওঁলোকে শিলগুটি মাৰি থাকে তথাপিতো সেইখিনি নেওচি পেলাই মানে তেনেকৈ ঘৰ বনাই গৈ আছে গৈ আছে গৈ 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 মানে একদম কি হৈছে একদম ওপৰলৈকে মানে হৈ গ'ল আৰু ঘৰ তেনেকুৱা এটা তাত তাৰমানে তাৰ এটাই মানে উদ্দেশ্য যে মই ইহঁতক শিলগুটি মাৰি ইহঁতক ঘৰ বনোৱা বন্ধ কৰিমেই কিন্তু তেওঁ যিমান শিলগুটি মাৰিছে সেই শিলগুটি মাৰি থাকোঁতেও তেওঁলোকে বিল্ডিং বনাইহে এৰিলে বনাই পেলাই বিল্ডিঙৰ নতুন ঘৰত সোমাই গ'ল সোমাই যোৱাৰ লগে লগে ই এওঁ মানে কি হ'ল লাষ্টত অঁ ইহঁতে বিল্ডিংঘৰত সোমালে মই দেখোন তেওঁলোকৰ শিলগুটি মাৰি মাৰি মই নিজেই ভাগৰি পৰিলোঁ দেই যোনদিনাখন ঘৰ লোৱা সকাম পাতিছে তেতিয়া মানে যুৱকজনে ভাবিছে বা ইহঁতৰ এতিয়া ঘৰত মানুহ সোমাই গ'ল মই দেখোন তেহেঁতক হিংসা কৰোঁতে কৰোঁ দেই শিলগুটি মাৰোঁতে মাৰোঁতে মোৰ ঘৰৰ ঘৰ বনাবলৈ অনা শিলগুটিখিনি শেষ হৈ গ'লগৈ তথাপিতো সিহঁতে মানে কাম কৰিবলৈ নেৰিলে এতিয়া তেহেঁতৰ বিল্ডিংটো হৈ গ'লগৈ গতিকে এতিয়া মই আপোনালোকক সুধিছোঁ এই কাহিনীটো কেনেকুৱা বাৰু আৰু এই কাহিনীটো কিন্তু ৰিয়েল কাহিনী দেই আপোনালোকক কৈছোঁ এই কথাটো ৰিয়েল কথা এইটো কথা একদম ৰিয়েল আৰু এই কথাটো কেনেকুৱা বাৰু কওকচোন গতিকে মই আপোনালোকক কৈছোঁ হিংসা কৰাই হিংসা কৰি থাকক আপোনালোকে কাম এটা কৰিবলৈ গ'লে তাত বহুত বাধা বিঘিনি আহিব বহুতেই বাধা বিঘিনি দিব আৰু আপুনি সেই বাধা বিঘিনিখিনি নেওচি নিজৰ বুদ্ধি শিলৰ খুঁটি লোকৰ বুদ্ধি খাই উজুতি দেই মই খুহুতীয়া যোজনা মানে এটা দুটা জানো আইতাহঁতৰ পৰা আইতাই আগতে কয় যে মই এইকাৰণে কৈছোঁ আপোনালোকক নিজৰ বুদ্ধি শিলৰ খুঁটি লোকৰ বুদ্ধি খাই উজুতি যেনেকৈ ৰাস্তাত নাঙল চুচিব নালাগে ইজনে ক'ব এইটো এইটো সিজনে ক'ব সেইটো সেইটো লাষ্টত নাঙল গৈ চাঙল হৈ যায়গৈ এনেকুৱা ধৰণৰ যদি আৰু কাহিনী শুনে আপোনালোকক আৰু শুনাম যদি কাহিনী শুনে তেনেহ'লে মোক কমেণ্ট কৰিব দেই আৰু কি বুলি ক'ম গতিকে সকলোৱে গমেই পাইছে কাহিনীটো মই কেনেকৈ কৈছোঁ আৰু সকলোৰে ক্ষেত্ৰত চাগে প্ৰযোজ্য হৈছেও ন কিছু ক্ষেত্ৰত নহ'ব পাৰে কিন্তু কিছুমানৰ ক্ষেত্ৰত প্ৰযোজ্য হয় গতিকে বাচি খাবা জাগি শুবা এষাৰ কথা আছে সাৱধানৰ মৰণ নাই গতিকে আজিকালি কি হয় আগ আগভৰি চাই পিছ ভৰি পেলাব লাগে বুলি যে কয় তেনেকুৱা মানে একদম সাৱধানে খোজটো দিব লাগে ছ'চিয়েল মিডিয়াত আপোনালোককো কৈছোঁ সাৱধানে থাকিব আৰু ভালে কুশলে থাকিব আৰু নিজৰ কাম নিজে কৰি যাওক যোনেই যি কয় কৈ থাকক এখন কাণে শুনি এখন কাণে এৰি দিব গতিকে ময়ো সেইটোকে ভাবিছোঁ যোনে যি কয় কৈ থাকক এখন কাণে শুনি এখন কাণে এৰি দিম কিন্তু অতিষ্ঠ লাগিলেহে কিছুমান কথা কৈ দিওঁ অতিষ্ঠ লাগিলে আৰু যদিহে আকৌ অতিষ্ঠৰ মেছেজ আহে অতিষ্ঠ কমেণ্ট আহে তেতিয়া মই মুখকেইখন দেখাই পেলাই আকৌ ভিডিঅ' কৰিম কিন্তু মোক যদি কোনোবাই অশ্ল তেনেকৈ কমেণ্ট কৰে দুই একে কৰে আৰু যোন দুই একে কৰে তেওঁলোকৰ ইনষ্টাগ্ৰামতেই হওক বা ইউটিউবতেই হওক বা ফেচবুকতেই হওক তেওঁলোকৰ কিন্তু ফটো কেইখন দেখাই মই ভিডিঅ' বনাম তাৰপিছত ক'ব নোৱাৰিব যে মোৰ ফটো দি পেলাই কিয় ভিডিঅ' বনাইছে আৰু তেওঁলোকে দিয়া কমেণ্টসমূহ মই সম্পূৰ্ণ মই স্ক্ৰীণশ্বট মাৰি মাৰি থোৱা আছে কৈছোঁ যাৰ ফটো মই মোবাইলত দিম তেখেতসকলে কৰা কমেণ্টসমূহ কিন্তু মই স্ক্ৰীণশ্বট মাৰি থোৱা হৈ আছে আৰু সেইকাৰণে কৈছোঁ কমেণ্ট দিলে ভালকৈ দিব নিদিলে নালাগে লাগিলে ভিডিঅ'টো চাবই নালাগে আমিতো নকওঁ আৰু মোৰ ভিডিঅ' চাই ভিডিঅ' চাই ন যোনসকলে ভাল পায় তেখেতসকলেতো চাব যোনসকলে বেয়া পায় তেখেতসকলে কিয় চাব লাগে আমাৰ ভিউজটোনো কিয় বঢ়াব লাগে এতিয়া যিটো দেখিছোঁ বেয়া পোৱা সংখ্যাটো বেছি হৈছে সেইকাৰণে আমাৰ ভিউজো বেছি আহিছে দেই বেয়া পোৱা মানুহসকলেহে চাই চাই ভিউজটো বঢ়াইছে গতিকে মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোকক আজি দেখালোঁ আৰু কি কি আনিলোঁ দেখালোঁ আৰু কেইটামান বস্তু আনিছোঁ দেখাম বাৰু আজি নেদেখালোঁ আৰু অকণমান ভাগৰ চাগৰো লাগি আহিছে হাতত এতিয়া মলম সানিলোঁ এইয়া মলমটো সানি পেলাই এতিয়া কেমেৰা ধৰিছোঁ এইয়া চাওক মলমটো সানিলোঁ মলম সানি এটা কেমেৰা ধৰিছোঁ মলম সানি পেলাই ভাবিছোঁ ভিডিঅ'টো সামৰণি মাৰোঁ আৰু সকলো ভালে কোষালে থাকিব আজি যোনসকলৰ জন্মদিন সকলোকে জন্মদিনৰ হিয়া ভৰা শুভেচ্ছা জনাইছোঁ আৰু যোনসকলে মোক সুন্দৰ সুন্দৰ কমেণ্ট কৰিছে সকলোলৈকে বহুত বহুত একদম মৰম যাচিছোঁ দেই বহুত বহুত মৰম যাচিছোঁ আৰু মোৰ ভিডিঅ'সমূহ ক'ৰ ক'ৰ পৰা চাই কমেণ্ট কৰিবচোন মই তালৈকে যাম দেই ক'ৰ ক'ৰ পৰা চাই কমেণ্ট কৰিব আৰু আছে দুই এক ভাল খবৰ আছে আপোনালোকক দিম আৰু আজি এইখিনিত আছোঁ আজি এইখিনিত আছোঁ হয়তো কাইলৈ দেলহি মুম্বাইতো থাকিবগৈ পাওঁ একদম একদম বেলেগৰ পৰা ভিডিঅ' দিবগৈ পাওঁ আৰু দেই গতিকে ভিডিঅ'সমূহ চালে আপোনালোকে গম পাব ক'ত গৈছোঁ কি কৰিছোঁ সকলোখিনি আপোনালোকে ভিডিঅ'বিলাক চালে গম পাব আৰু এতিয়া আপোনালোকৰ পৰা বিদায় লৈছোঁ বহুত মৰম চেনেহ দিছে আপোনালোকে আৰু এনেকৈ মৰম চেনেহ দিব বহুত সাহ যোগাইছে আপোনালোকে বহুত সাহ দিছে আৰু যে আজি যে মই লটাৰী বস্তুকেইটা পালোঁ আৰু কৃষ্ণ প্ৰভু মোৰ ইমান মনটো ভাল লাগিছে নহয় মানে বহুত ভাল লাগিছে বহুতে দিছে আপুনি মানে হেৰুৱাতকৈ বেছিকৈ পইচা পাইছে বুলি ভগৱান মোৰ লগত সদায় আছে আৰু ভগৱানে মোৰ বিপদত একদম হাত পাতি ধৰে মই একদম কি বুলি ক'ম ভগৱানে মোৰ লগত বিপদ এটা ভগৱানে কৰাই দিয়ে আৰু ভগৱানে মোক হাত পাতি ধৰে গতিকে সেয়াই দিওঁ চাই নিউ চাই বুলি যে কয় সেইটোৱেই আৰু কমাণ পায়ে আছোঁ আৰু নিজৰ ওপৰতে গতিকে মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল এতিয়া আপোনালোকৰ পৰা অকণমান সময়ৰ কাৰণে বিৰতি লওঁ আপোনালোকৰ ওচৰলৈ আকৌ আহি আছোঁ নতুন এটা ভিডিঅ'ৰ সৈতে গতিকে এতিয়া সকলো ভালে কুশলে থাকিব আৰু সকলো ভালে কুশলে থাকিলে মোৰ মনটো বহুত ভাল লাগে বাই বাই